আহিছে এখন ব্যতিক্রমী বিবাহলৈ, য'ত দৰা কইনা দুয়োগৰাকীয়ে পুৰুষ, কিন্তু সম্পূৰ্ণ বৈদিক প্ৰথাৰে সম্পন্ন হৈছে এই বিবাহ। এইখন অসমৰে ঘটনা এয়া, কিন্তু কিহৰ বাবে এই বিবাহ? নিউজ লাইভৰ বিশেষ প্ৰতিবেদন। দৰাও পুৰুষ, কইনাও পুৰুষ, এইখন অসমতেই এক অদ্ভুত বিয়া। বৈদিক প্ৰথাৰে সম্পন্ন হল বিবাহ, এখন ব্যতিক্ৰমী বিবাহ। বিবাহৰ দৰাও পুৰুষ, কইনাও পুৰুষ। দৰা ষাঠিৰ ঊৰ্ধৰ এজন ব্যক্তি, ঢোলে ডগৰে কলতুৰিৰে সজোৱা মটৰ চাইকেলত উঠি দৰা আহিছে কইনাৰ গৃহলৈ। আয়তীৰ জাত জাত বিয়ানাম উৰুলুধনীৰ মাজত দৰা বহিছে হোমৰ গুৰিত। ব্ৰাহ্মণৰ মন্ত্ৰোচ্চাৰণৰ মাজত দৰাই ঘৃতাহুতি দিছে হোমৰ জুইত। এঘাত দীঘল উৰণিৰ মাজত উলিয়াই দিয়া হৈছে কইনাক। কিন্তু কইনা এগৰাকী নাৰী নহয়, এজন পুৰুষ। কিয়কৰ এখন গাঁৱত সংঘটিত হৈছে এই ঘটনা। এক আমোদজনক বিবাহ এয়া, কিন্তু কিহৰ বাবে এইদৰে পুৰুষে পুৰুষে বিবাহ সম্পন্ন কৰিছে এইখন গাঁৱৰ লোকে? শেহতীয়াভাৱে চৰ্চিত হোৱা অথবা ন্যায়ালয়ে সন্মতি দিয়া সমলিংগৰ বিবাহৰ স্বীকৃতিস্বৰূপেই এই বিবাহৰ আয়োজন তেওঁলোকে কৰা নাই। তেওঁলোকে এই বিবাহৰ আয়োজন কৰিছে এক সুকীয়া কাৰণত। আপুনি শুনি হয়তো আচৰিত হব, এটুপি পানীৰ বাবে হাহাকাৰ কৰা কিয়কৰ জহাডবাৰ নতুন গাঁৱৰ ৰাইজে এইদৰে এক অদ্ভুত বিবাহ সম্পন্ন কৰিলে। বিবাহ সমাৰোহ কাৰ্যসূচী মানে হাতত লৈছো, এইটো এটা বিশেষ আমাৰ মানে প্ৰতিবাদী কাৰ্যসূচী। এই অঞ্চলত যে মানে অসম চৰকাৰৰ দিনত ইমান উন্নত এখন চৰকাৰৰ দিনত ইমান অনুন্নত এখন যে গাঁৱত এনেকুৱা ব্যৱস্থা চলি আছে, আমি প্ৰতিবাদী কাৰ্যসূচী হিচাপে ৰাইজক মানে আজি সেইটোকে দেখুৱাব খুজিছো। গাঁওবাসীৰ আশা, বৰুণ দেৱতা সন্তুষ্ট হ'ব। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ দৰে চৰকাৰী বিভাগে গাঁওখনত পানী যোগান আঁচনি স্থাপন কৰি দীৰ্ঘদিনীয়া সমস্যাটো সমাধান কৰিব, সেয়াই এতিয়া গাঁওবাসীৰ প্ৰশ্ন। মৃদুল বৰুৱা, নিউজ লাইভ, টিয়ক।